একেবাৰে অমিতাভ বচ্চনটো ওলাইছে আহিবাৰ লগে লগে শ্বুটিং আৰম্ভ কৰি দিব লাগে প্ৰতিমা আহি নোপোৱালৈকে তোৰ ৰিহাৰ্চল নহ'ব তাইৰ লগতে তোৰ সংলাপ আছে এতিয়া আৰম্ভ কৰ হ'ব বাৰু মই পক্ষী মাৰি দিম এতিয়া আৰম্ভ কৰ আৰম্ভ কৰ মই কোৱাৰ দৰে কৈ যাবি গৰম তাৰ মানে তই একোৱে মুখস্থ কৰা নাই নহয় জানো গোপাল হ'ব দে আকৌ আৰম্ভ কৰ নমস্কাৰ ৰাইজ বিহুৰ বতৰ গতিকে ৰাইজে বিহুৰ গীতেই নিশ্চয় পছন্দ কৰিব অনাহৰ ফুলাৰ বতৰ অনাহৰ মোৰ মৰমৰ অনাহৰ এইটো নহয় আমাৰ পাপাই কৈছে এইটো আচল বিহু গীত নহয় এইটো আধুনিক বিহু হুৰিয়া গীতহে আচল বিহু গীত গা এই পুৰণি চিনেমাৰ গানবোৰ নাথাকিবি বেলেগ বিহু গীত গা সামথিং তে গাওঁ তেনেহ'লে এইটো বিহু গীত হ'ল নেকি এতিয়া তহঁতে গাবলৈ বিহু গীত এটাকে বিচাৰি নাপালি বিহু মেলাবোৰত শিল্পীসকলে বিহু গীত গাই গাই দৰ্শকক বলিয়া কৰি লুকুৱাই দিয়ে বিহুৰ মেলাত দেখিলো আমাৰ ভগেনকাইহঁতে মদ পানী খাই আহি এনেই বিহুৰ মেলাত নাচি বাগি ফূৰ্তি কৰিছিলে ভগেনকায়ে এনেকৈ নাচি মোৰ গাতে পৰি মদ ধৰিছিল মই পটককে আঁতৰি দিলো নাই এইটো নহ'ব আমাৰ নাটকখনত আমি আচল বিহু গীত এটা দিব লাগিব কাৰণ আমাৰ নাটকখনৰ নাম হৈছে বিহু বিহু লাগিছে গান ইয়াত অসমীয়া জাতীয় উৎসৱ বিহুটিক কেনেকৈ বিকশিত নোহোৱাকৈ জীয়াই ৰাখিব লাগে তাকে ৰাইজক বুজাব খোজা হৈছে এটা কাম কৰোঁ কোনটো বিহু গীত গোৱা হ'ব ভালদৰে অভ্যাস কৰি ল'ব লাগিব এতিয়া আমি আৰম্ভণিৰ পৰা নাটকৰ ৰিহাৰ্চল আৰম্ভ কৰি দিম বেছিদিন নাইও নহয় মোৰ বচন পুৰা মুখস্থ আছে মই বাঁহী বজাই থাকোঁতে নবীন আৰু পদুম আহিব লাগিব গোপাল আৰু নন্দন Oi, Gogo. Dojan bahi bozai mostin kori aso. Bihur melat
ৰাইজে কিমান গোট খালে দেখিছনে নাই? এৰা বদন তহঁত কেইটা আহি পোৱা নাই বাবে এনেই বাহিৰটো বজাৰ আছিলো। ৰাতিৰ বিহুৰ বাবে শিল্পী পালিনে নাই? শিল্পীৰ কথা নকবি আৰু বদন। ইহঁতৰ ভেলটো কি চাবা? নিজৰ ঠাইখনৰ নিজৰ বিহুগীত ইহঁতক গাবলৈকে আনিব নোৱাৰে। তোমাৰ নামটো কি বিচাৰিব তেনেহ'লে ৰাতিৰ বিহুৰ ফাংচন বাদ দিছো। ইয়াতে আৰম্ভ কৰি দিলি নেকি? আমি ৰংগমঞ্চতে ভাবিছিলো তাত আমাক নাটকৰ ৰিহাৰ্চল কৰিবলৈ নিদিয়ে। তাত আমাৰ পাপা কিন্তু ভাল দেই। আমি একাংক নাট কৰিম বুলি ক'লত এই নাটকখন লিখি দিছো। হ'লেও আমি এইখন নাটকে কৰিম। বৰদেউতাই কৈছে আমাৰ বাপুতি পথাৰৰ পৰা চোতাল আৰু চোতালৰ পৰা মঞ্চ পাই নৃত্য ৰূপ সলাব ধৰিছে। গতিকে ইয়াক কোনোবাই প্ৰকৃত কৰাৰ আগতে আমিয়ে শুদ্ধ ৰূপত ৰাখিবলৈ যত্ন কৰিব লাগে। আমি এইখন নাটকেই কৰিম। দেৱেন কৰ্মীহঁতৰ দৰে কলা আৰু কণাক লৈ আমি বেলুচালী নাটক কৰি দৰ্শকসকলক হহুৱাবলৈ যাওঁ। মোৰ ভাইটি চন্দন শুনা, যোৱাবাৰ মোৰ লগত নাটক চাবলৈ যাওঁতে নাটকত শুনাই কথা কৈ ৰাইজক খুব হহুৱালে। পিছে কিবা বেজাৰ লাগি চন্দনে খুব কান্দিলে আৰু ময়ো কান্দিলো। গতিকে তেনে নাটক কৰি মানুহক হহুৱাবলৈ যোৱাতকৈ এইখনেই ভাল হ'ব। তেনেহ'লে ৰাতিৰ বিহুৰ ফাংচন বাদ দিছো। আজি এই মিটিঙৰ মাজে মাজে বিহুৰ কাৰ্যসূচী চলি থাকিব। জগত শইকীয়া আৰু বাসন্তী বৰুৱাই ভাল গান গাব পাৰে। তেওঁলোকে ৰাইজক ভাল কণ্ঠৰ বিহুগীত গাই শুনাব। এতিয়া পৰম্পৰাৰ প্ৰয়োজন নাই। ৰাইজ গোট খালে যেতিয়া আমাৰ কাৰ্যসূচী আগুৱাই দিব লাগে। লগন আৰম্ভ কৰ। পৰম পূজ্য সমবেত ৰাইজ, মোৰ মৰমৰ ভাইটি ভণ্টিসকল আৰু বন্ধু বান্ধৱীসকল, আজি আমি টেঙানী আদৰ্শ জাতীয় বিদ্যালয় ছাত্ৰ ছাত্ৰীসকলে একগোট হৈ এক বিহু মেলাৰ আয়োজন কৰি আপোনালোকক আমন্ত্ৰণ কৰি আনিছোঁ। এই বিহু মেলাৰ বাবে আমি কোনো ধৰণৰ চান্দা বৰঙণি তোলা নাই আৰু এই বিহু মেলাৰ বাবে প্ৰতিযোগিতা আয়োজন কৰা নাই আৰু এই বিহু স্বকীয় ৰূপটো প্ৰতিফলিত কৰিবলৈ চেষ্টা কৰিম। এতিয়া আমাৰ বিহুৰ পতাকা উত্তোলন কৰিব আমাৰ বিদ্যালয়ৰ সম্পাদক শ্ৰীযুত জিতেন দলে ডাঙৰীয়া। তহঁতে যে আমাৰ ককাৰ নামটো গাই দিছ, ককাৰ ভাও কোনে দিব? তহঁতৰ ককাকে আমি মঞ্চত উঠাই পতাকা উত্তোলন কৰিবলৈ দিম। ককা কথাটো কৈ হ'লো আৰু ককায়ো হাঁহি আমাৰ কথাত সন্মত হৈছে। ককাক গামোচাৰ প্ৰতিমাই পিন্ধাব। তাৰপিছত নাটক আগুৱাই দিব। এতিয়া ৰংপুৰ মইনা পাৰিজাতৰ মইনাসকলে বিহু প্ৰদৰ্শন কৰিব। ৰংপুৰ মইনা পাৰিজাতৰ আমি আমাৰ নাটকত বিহু প্ৰদৰ্শন কৰিবলৈ আমি নাটকৰ ৰিহাৰ্চল কৰিছো। চন্দন ভাইটি, তই কলৈ যাবলৈ এইফালে আহিলি? তই আকৌ নাটক কেনেকৈ কৰিবি? এদিনাচোন আমি দুটাই নাটক চাবলৈ যাওঁতে নাটকত শুনাই কথা কোৱাৰ বাবে তই খুব কান্দিলি আৰু মোকো কান্দিলি। সিদিনা কেলে কান্দিছিলি? নাটক
এই কোলাটোৱেনো কেনেকৈ কৰিলে সেইকাৰণে মই মা দেউতা দিয়ে না ঠিক আছে চন্দন, তই আমাৰ নাটকত গায়কৰ ভাও এটা পাবি, কিন্তু ভালদৰে বিহুগীত গাব পাৰিব লাগিব। পাৰিবিনে? ও প্রকৃতি বুকুলৈ ও বসন্ত আহিলে ও ফুলি কেতেকে লগালে ও ইমান সহায় হতিয়াৰ নাচনি পইচাকে প্ৰতি আহিলে ও বিহু বিহু লাগিছে গান তোমারে ওই কারণে মরমুয়া সতিয়া তোমারে ওই কারণে মরমুয়া সতিয়া হোসা কইছিল ভন্দিতি দে দই জবানে নিজু জীবন কি হবে জীবন কি হবে চন্দন বঢ়িয়া, এক বৃহৎ প্ৰতিভা। গানটো গাওঁতে চিলনি অলপো শুনোৱা নাই চন্দন জিন্দাবাদ, জিন্দাবাদ জিন্দাবাদ আমাৰ নাটক জিন্দাবাদ, জিন্দাবাদ জিন্দাবাদ বিহু জিন্দাবাদ। জিন্দাবাদ জিন্দাবাদ জয় আই অসম, জয় আই অসম জয় আই অসম, জয় আই অসম। জয় আই অসম।